meneruskan. Namun bukan mahabidyalaya anusthita hoi thaka sangeet aru shiksha sampurkiyo karmashalar aji shesh din. Dibrugarh bishwabidyalayar B.Ed pathyakramor antargat ditiyo shanmasikor pathyakramor logot sangoti rakhi music in education nor uporot ami elani karmashalar ayojon korisilu aru ei sangeetor karmashalar সমল ব্যক্তি হিসাবে আমি আমন্ত্রণ করি আনিছিল নামরূপর এগৰাকী বিশিষ্ট সংগীত শিল্পী ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ প্ৰতিষ্ঠিত শিল্পী শ্ৰীজিতা স্মৃতি ৰেখা বৰুৱা এই সাতদিনীয়া কৰ্মশালাত তেখেতে আমাৰ প্ৰশিক্ষাৰ্থীসকলক সংগীতৰ বিভিন্ন দিশ তেখেতে খুব কম সময়তে আমাৰ ছাত্ৰ-ছাত্ৰীসকলক দিবলৈ যৎপৰোনাস্তি চেষ্টা কৰিলে লগতে সংগীত আৰু শিক্ষা সংগীতৰ লগত শিক্ষা সম্পৰ্ক সংগীতৰ লগত আধ্যাত্মিকতাৰ সম্পৰ্ক সংগীত আৰু পৰিৱেশ কলাকে আদি কৰি কণ্ঠ আৰু পৰিমাৰ্জনকে আদি কৰি সকলোখিনি দিশ তেখেতে খুব সুন্দৰকৈ আমাৰ ছাত্ৰ-ছাত্ৰীসকলক দিবলৈ চেষ্টা কৰিছিল আৰু এই কৰ্মশালাৰ আজি অন্তিম দিন এই অন্তিম দিনত আমি অসমৰ এটি আপুৰুগীয়া হোলী গীতেৰে এটি অনুষ্ঠান কৰিবলৈ বিচাৰিছোঁ এই পাহতে এই সাতদিনীয়া কৰ্মশালাত আমাৰ মহাবিদ্যালয়খনক সকলো ফালৰ পৰা সহযোগিতা আগবঢ়োৱাৰ বাবে নামৰূপৰ প্ৰতিষ্ঠিত সংগীত শিল্পী শ্ৰীজিতা স্মৃতি ৰেখা বৰুৱা কলিতাক মহাবিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ Oh,
বাবে আমার অনুভব আমার অনুভব যথেষ্ট ভাল সকলোৰে সংগীতৰ প্ৰতি এটি টান থাকে সকলোৰে সংগীত গাব বিচাৰে আৰু সেই সুযোগখন আমাক বাইদেৱে প্ৰদান কৰিলে আজি আমাৰ এই হলিৰ আগন্তুক মুহূৰ্তত আমি এটি হলিগীতেৰে কিছু এটি অনুষ্ঠান পৰিৱেশন কৰাৰ আমি চেষ্টা কৰিলোঁ আমাৰ ইয়াত ভুল সংখ্যা ডালমানৰ ভুল মতে হ'ব পাৰে তাৰ বাবে আমি সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থী সেয়েহে আমি পুনৰবাৰ আমাৰ মহাবিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰী তথা শিক্ষকসকলৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰি আপোনালৈ অশেষ শ্ৰদ্ধা জনাইছোঁ শ্ৰদ্ধাৰ স্মৃতি ৰেখা বাইদেউক প্ৰমুখ্যে আমাৰ মহাবিদ্যালয়ৰ শিক্ষকসকল আৰু মোৰ সহপাঠীসকল আজি আমাৰ নতুন যি সাতদিনীয়া কৰ্মশালা আছিলে সেই কৰ্মশালাৰ অন্তিমটো দিন আৰু এই অন্তিমটো দিনত আমি সঁচাকৈ খুবেই সুখী হৈছোঁ আপ্লুত হৈছোঁ কাৰণ আমাৰ সকলোৰে সংগীতৰ প্ৰতি এটা টান থাকে সেই টানটো আমি বিভিন্ন কাৰণত কিছুমান সময়ত সুবিধা নাপাব পাৰোঁ কিন্তু এই মহাবিদ্যালয়ত আমাৰ যি পাঠ্যক্ৰম আছে সেই পাঠ্যক্ৰমত আমাক সুবিধা দিছে সেইবাবে মহাবিদ্যালয়ৰ শিক্ষাগুৰুসকলৰ লগতে কৰ্মচাৰী সকলোলৈকে এই প্ৰশিক্ষণ দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে স্মৃতি বাইদেউ নিজৰ যি বহুমূলীয়া সময় সেই সময়কণ আমাক এই সাতদিনত দি আমাক যথেষ্ট কৃতাৰ্থ কৰিলে গতিকে মহাবিদ্যালয়ৰ তৰফৰ পৰা লগতে আমাৰ সমূহ শিক্ষাৰ্থীসকলৰ তৰফৰ পৰা আপোনালৈ চিৰকৃতজ্ঞ সঁচাকৈ এই দিনকেইটাত মই বহুতখিনি কথাই শিকিব পাৰিলোঁ কাৰণ বাইদেউ আমাক মাজতে এষাৰ কথা কৈছিলে যে আমি আমাৰ সংস্কৃতিবোৰ ধৰি ৰাখিব লাগে হয় সেই কথাটো মই তেতিয়া মই কৰা নাছিলোঁ যেতিয়া মোৰ ককাই মোক এটা পদ দি থৈ গৈছিলে পদটো মই দুলাইন গৈ দিছোঁ জয় জল শংকৰ শ্ৰীহং জয় জল পাৰম শ্ৰীহংকৰ গুৰু ধৰণী মংগলে যায় কীৰ্তি কৰ্পুৰ তেওঁ কৈছিলে যে এই পদটো বহুত আগৰ এই পদটো গোটেইটো শংকৰদেৱৰ জন্ম ভিত্তিক লৈ লিখা গতিকে তাৰপিছত মানে তেওঁলোকক মই কথা বতৰা সিমান নহ'ল কাৰণ মই পঢ়া শুনাৰ লগতো জড়িত হ'বলগীয়া হ'ল গতিকে ককা যেতিয়া ঢুকাই গ'ল তেতিয়া মোৰ অনুভৱ হৈছে যে আমি ক'ৰবাত মই গৈছোঁ আমি কিছুমান কথা শিকিব লাগিছিলে সেই বস্তুখিনি আমি শিকিবলৈ নাপালোঁ কিন্তু আমি যদি এতিয়াৰ পৰা এই পদক্ষেপটো হাতত লওঁ যে আমি আমাৰ সংস্কৃতিটো ধৰি ৰাখিব লাগে গতিকে সেই সংস্কৃতিটো ধৰি ৰাখিবৰ বাবে আমি সকলোৱে চিন্তা কৰিব হ'ল বুলি মই ভাবোঁ আৰু মহাবিদ্যালয় এই আমাক যিখিনি সুবিধা দিছে সেই সুবিধাখিনিৰ বাবে আমি যথেষ্ট চিৰকৃতজ্ঞ